আমি এটা কমপ্লেইন কৰিছো এইটো ৰাস্তা যেটো টাইম থিয় হৈ আছো। গাঁওখনৰ নাম কি আছিল? মৌজবাতান। মৌজবাতান। তাৰ পিছত ম্যাজিষ্ট্ৰেট ছাৰ আহিছিল, তাৰ পিছত মানে ইনকোয়াৰী কৰি গল। ইনকোয়াৰী কৰাৰ পিছত 16 গাড়ীমান মাটিত পেলাইছে আৰু এতিয়া আৰু নাপেলাই বুলি কৈছে। মানে আমাৰতো কাম হোৱাই নাই। কেইমাহ হ'ল ইনকোয়াৰী কৰিব? এক মাহৰ বেছি হৈছে। আৰু মাটি কিমান ইনকোয়াৰী কৰাৰ পিছত মানে কিমান দিন পিছতহে মাটি পেলাইছিল? এক সপ্তাহ। কেই গাড়ী মাটি পেলাইছিল? 16 ট্ৰেক্টৰ। 16 ট্ৰেক্টৰ আৰু মাটি পেলাব না? মানে 200 গাড়ী পেলোৱাৰ মানে প্ৰতিশ্ৰুতি দিছিল, আমাক লিখিত দিছিল। কোনে দিছিল এইটো প্ৰতিশ্ৰুতি? জিআরএস। জিআরএস। তাৰপিছত কি হৈছে? তাৰপিছত আৰু মানে আমি তেতিয়া 15 দিন হৈ গ'ল, মাটিতো 16 গাড়ী পেলাইছে। তেতিয়া আমি ফোন কৰিলোঁ যে ছাৰ তেতিয়াহ'লে মাটিখিনি পেলাওক, কয় আমি আৰু মাটি চাটি নাপেলাওক। কিয়? কি কয়? মানে কি কৰিবি কৰিবি তহঁতে কেনেকুৱা? হয় ঠিক আছে, এতিয়া কি কৰিব? এতিয়া যিহেতু মানে আমাৰ ম্যাজিষ্ট্ৰেট ছাৰ মানে যিখিনি মানে তদন্ত কৰিছিল সেইখিনিতো মানে দেখা পালোঁ যে কাম নহ'ল, সন্তুষ্ট নহয় ৰাইজ, ৰাইজ সন্তুষ্ট নহয়। তেতিয়া মানে ইয়াৰ ওপৰত মানে যি আছে উচ্চ পদত তেওঁৰ ওচৰত আমি কমপ্লেইন কৰিম বুলি ভাবিছোঁ। কাৰ কাৰ ওচৰত কমপ্লেইন কৰিব বুলি আপুনি ভাবিছে? চিএম ছাৰ আৰু ডিচি ছাৰৰ ওচৰত ভাবিছোঁ কমপ্লেইন কৰিব। হয়, ম্যাজিষ্ট্ৰেট যে তদন্ত কৰি গৈছে, তদন্ত কৰাৰ পিছত আপোনাৰ ৰাস্তা যেনেকুৱাই এনেকুৱাই আছে নেকি? এতিয়া এনেকুৱাই আছে। 16 গাড়ী যে মাটি পেলাইছে, এইখিনি মাটি ক'ত ক'ত পেলালে? মানে ঠায়ে ঠায়ে মানে বাঁহ আছিল, পানী আছিল, কাদ আছিল, তাতে তাতে পেলাইছে। এতিয়া ৰাস্তাৰ সম্পূৰ্ণ ৰাস্তাৰ মানে অৱস্থাটো কেনেকুৱা? একদম বেয়া, পানী উঠি আছে।